নতুনকৈ যিহেতু অসম পুলিচৰ এটা ডাঙৰ ৰিক্ৰুটমেণ্ট হ'বলৈ গৈ আছে, এইবাৰ এই ৰিক্ৰুটমেণ্টত যিহেতু বহু নতুন হাজাৰ হাজাৰ ল'ৰা ছোৱালী এপ্লাই কৰিব, আৰু এই নতুন ল'ৰা ছোৱালীখিনিয়ে যিহেতু এ বি ইউ বিৰ বিষয়ে ভালকৈ নাজানে, বাকী আমি এপ্লাই কৰোঁতে দুইটা পদত এপ্লাই কৰিব পাৰিমনে, আৰু এইখিনি কথা নজনাৰ ফলতে ইয়াৰ আগত যিমানখিনি অসম পুলিচৰ ৰিক্ৰুটমেণ্ট হৈ গৈছিল সেইখিনি ৰিক্ৰুটমেণ্টৰ হয়তো বহুতৰে নাম অহা নাছিল, কাৰোবাৰ মেৰিটত নাম নাহে, কাৰোবাৰ ফিজিকেলত কাটঅফৰ ভিতৰত নাম নপৰে, গতিকে তেওঁলোকে এই খেলিমেলি কৰিছিল, বাকী কথাখিনি ভালকৈ বুজা নাছিল এ বি ইউ বিৰ বিষয়ে। গতিকে আহিবলগীয়া এই অসম পুলিচৰ ৰিক্ৰুটমেণ্টত যাতে কাৰো যাতে খেলিমেলি নহয়, যাতে এপ্লাই কৰোঁতে যাতে কাৰো যাতে একো খেলিমেলি নহয়, যাতে সকলোৰে নামসমূহ আহে, যাতে সকলোৱে কাটঅফৰ ভিতৰত নামসমূহ অন্তৰ্ভুক্ত হয়, গতিকে যিসকল নতুন ল'ৰা ছোৱালী, বাকী ইয়াৰ আগৰ যিসকল ল'ৰা ছোৱালীয়ে যিহেতু অসম পুলিচৰ এ বিৰ বিষয়ে যিসকলে ভালকৈ জনা নাছিলে, সেই সকলোখিনি ল'ৰা ছোৱালীৰ কাৰণে ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হ'ব, গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰিবা, আৰম্ভৰ পৰা শেষলৈকে চাই থাকিবা। মই অসম পুলিচৰ এ বি ইউ বি দুইটাতে এপ্লাই কৰিব পাৰেনে, বাকী এ বিত এপ্লাই কৰিমনে, ইউ বিত এপ্লাই কৰিমনে, গোটেইখিনি ভালকৈ বুজাই দিম, আৰু নতুন ল'ৰা ছোৱালীখিনিয়ে এই ভিডিঅ'টো একদম মন কৰিবা, কাৰণ তোমালোকৰ কাৰণে ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট হ'ব। এতিয়া আৰম্ভ কৰিছোঁ বন্ধু বান্ধৱীসকল, এ বিত এপ্লাই কৰিবৰ কাৰণে আমাৰ কোৱালিফিকেশ্যন কিমান লাগিব? এ বিত এপ্লাই কৰিবৰ কাৰণে আমাৰ কোৱালিফিকেশ্যন লাগিব 10 পাছ, আৰু ইউ বিত এপ্লাই কৰিবৰ কাৰণে আমাৰ কোৱালিফিকেশ্যন লাগিব 12 পাছ, মানে হায়াৰ ছেকেণ্ডেৰী পাছ। আৰু যদি তুমি 10 পাছো কৰিছা, যদি তুমি হায়াৰ ছেকেণ্ডেৰী পাছো কৰিছা, যদি তুমি বি এ পাছো কৰিছা, তেনেহ'লে আমি এছ আই পদলৈকে এপ্লাই কৰিব পাৰিম, মানে এ বিটো এপ্লাই কৰিব পাৰিম, ইউ বিটো এপ্লাই কৰিব পাৰিম, এছ আইটো এপ্লাই কৰিব পাৰিম। আৰু এতিয়া আহিছোঁ আমি এ বি ইউ বি এই দুইটা পদত এপ্লাই কৰিব পাৰিমনে। যদি তুমি হায়াৰ ছেকেণ্ডেৰীলৈকে পাছ কৰিছা, তেনেহ'লে আমি এ বি ইউ বি দুইটা পদত এপ্লাই কৰিব পাৰিম। আৰু যদি তুমি অকল 10 পাছ কৰিছা, মানে দশমমান শ্ৰেণী যদি উত্তীৰ্ণ হৈছা, মাত্ৰ তোমালোকে এ বি পদতহে এপ্লাই কৰিব পাৰিবা, আৰু ইউ বি পদত তোমালোকে এপ্লাই কৰিব নোৱাৰিবা, কাৰণ তোমালোকৰ যিহেতু কোৱালিফিকেশ্যন নাই, গতিকে ইউ বি পদত এপ্লাই কৰিব নোৱাৰিবা। আৰু তোমালোকে এপ্লাই কৰাৰ সময় এইখিনি কথা একেবাৰে মন কৰিবা, একদম ধ্যান দি থাকিবা, যাতে তুমি আৰু বহুত ল'ৰা ছোৱালীয়ে যিহেতু দোকানত গৈ এপ্লাই কৰে বা কম্পিউটাৰ দোকানত গৈ যিহেতু এপ্লাই কৰোঁতে, তোমালোকে লগত থাকিবা আৰু এপ্লাই কৰি থাকা সেই দাদা বা ছোৱালীজনক যাতে কথাখিনি ভালকৈ বুজাই দিয়া, যাতে মই 10 পাছ কৰিছোঁ অনলি মোক এ বিত এপ্লাই কৰি দিয়ক, বাকী যদি মই 12 পাছ কৰিছোঁ মই দুইটাত এপ্লাই কৰি দিয়ক। এতিয়া আহিছোঁ আমি এই দুইটা পদত এপ্লাই কৰিব যিহেতু পাৰিম, আমি ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কিহত দিম, আমি এ বিত দিম নে ইউ বিত দিম, সেইটো তোমালোকৰ নিজৰ ওপৰত নিৰ্ভৰ কৰে। যদি তুমি এ বি চাকৰিটো ভাল পাইছা, যদি তোমালোকে ভাবিছা যে এ বি কাটঅফটো বাঢ়ি যাব বা এ বি কাটঅফটো কমি যাব, তোমালোকৰ যোনটো মন যায় সেইটোতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো দিব পাৰা। যদি তুমি পোনপ্ৰথমতে চাকৰিটো এ বিত ল'ব খুজিছা, এ বিত দিবা। যদি তোমালোকে ভাবিছা যে মোৰ ফিজিকেল কাটঅফটো বা মোৰ ফিজিকেলটো ভাল হয় বা সেই ৰিটাৰ্ণতো যদি মই বহুত বেছি চোকা বুলি ভাবিছা, তেনেহ'লে ইউ বিত চিলেক্ট, মানে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো দিবা, বাকী ছেকেণ্ডটো দিবা এ বিত। এতিয়া ভালকৈ নিশ্চয় বুজি পালা, আকৌ এবাৰ কৈছোঁ ল'ৰা ছোৱালীসকল ভালকৈ মন কৰিবা, যদি 10 পাছ কৰিছা অনলি এ বি, যদি 12 পাছ কৰিছা এ বি ইউ বি দুইটা, আৰু যদি তোমালোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছা এছ আই পদলৈকে এপ্লাই কৰিব পাৰিবা। আৰু নতুনকৈ এইবাৰ অসম পুলিচৰ ৰিক্ৰুটমেণ্টটো খুব ভাল এটা ডাঙৰ ৰিক্ৰুটমেণ্ট প্ৰক্ৰিয়া চলিব অসম পুলিচৰ, আৰু এইখিনি ৰিক্ৰুটমেণ্ট হ'বলৈ বেছিদিন সময় নাই, গতিকে ভালকৈ তোমালোকে প্ৰিপেয়াৰেশ্যন কৰি থাকা, ফিজিকেল আৰু ৰিটেনৰ কাৰণে পূৰা তৈয়াৰী চলাই থাকা। আৰু এইবাৰ এই অসম পুলিচৰ ৰিক্ৰুটমেণ্টটোৱে লাষ্ট ৰিক্ৰুটমেণ্ট, আৰু ইয়াৰ পিছত যে পোষ্ট আহিব, ইয়াৰ পিছত যে এপ্লাই কৰিম, আমি ইণ্টাৰভিউ দিম, চাকৰি ল'ম, সেইবোৰ কথা একেবাৰে নাভাবিবা, কাৰণ ইয়াৰ পিছত অসম পুলিচৰ পদ আহিব, কাৰণ বহুত দেৰিকৈ, ইমান তোমালোকৰ বছৰে বছৰে প্ৰত্যেক নিযুক্তিয়েই হৈ নাথাকে, হয়তো এনাউন্সমেণ্টবিলাক কৰি থাকিব, প্ৰত্যেক বছৰৰ পিছত 30,000 আহিব, 40,000 আহিব, কিন্তু তোমালোকে গম পাই আছাই যে এনাউন্সমেণ্ট যেনেকৈ কৰে তোমালোকক প্ৰকৃততে সেইবোৰ কাম আমাৰ মাজত হৈ নেদেখুৱায়, কাৰণ তোমালোকে প্ৰমাণবোৰ ইতিমধ্যে পাই আছা, গতিকে সেইসমূহ তোমালোকে কথাৰ ওপৰত ভিত্তি নকৰি গতিকে নিজৰ কাম নিজৰ ভালকৈ কৰি যোৱা, আকৌ ভেকেঞ্চি আহিব আকৌ এপ্লাই কৰিম সেইবিলাক কথা নাভাবিবা। এতিয়া যিখিনি ভেকেঞ্চি আহিব, যিখিনি অসম পুলিচৰ পদ ওলাব সেইখিনিতে লৈ লোৱা, পিছৰ কথা একেবাৰে নাভাবিবা, বৰ্তমানৰ যিটো সেইটো কথা ভাবা, বাকী ভৱিষ্যতৰ কথা কোনো নাজানে, গতিকে আশা কৰোঁ অসম পুলিচৰ এ বি ইউ বিৰ বিষয়ে ভালকৈ বুজিলা, আৰু যদি বুজিলা লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, আৰু চেনেলটোলৈ যদি প্ৰথমবাৰলৈ আহিছিলা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, আৰু এনেকুৱা ধৰণৰ যিকোনো চাকৰি ইনফৰ্মেটিভ খবৰসমূহ পাই থাকিবৰ কাৰণে মোৰ চেনেলটোৰ লগত সদায় ৰিলেটেড হৈ থাকিবা। আৰু আজিলৈ মই লিচু বিদায়, ধন্যবাদ, জয় অসম।